নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, এতিয়া ডিম্পু বৰুৱাৰ ডিম্পুদাৰ ডুপ্লিকেট কপি ওলাইছে। আহক ফটাফট আপোনালোকক মই দেখুৱাই দিওঁ ভিডিঅ'টো, আহক ফটাফট আপোনালোকক দেখুৱাই দিওঁ। আৰু হয়নে নহয় আপোনালোকে প্লিজ মোক কমেণ্ট কৰি জনাব। ভালেই পায়। তো মই তোমাক তোমাৰ কথা সোধোঁ, তোমাক তোমালোকক খাই তোমাক মানে ডিম্পু বুলি মাতে নে প্ৰীতম বুলি মাতে নে কি বুলি মাতে? মোক ডিম্পুৱে বেছিভাগ ডিম্পু বুলি মাতে। ঘৰত গ'লে বাহিৰৰ ৰাস্তা কলকাতে ঘৰত পুৰা চৌ সকলে ডিম্পু বুলি মাতে আৰু। ডিম্পু বুলি মাতে তোমাৰ বেয়া নালাগে আৰু। নালাগে নালাগে, চব পুৰা ফেচটো পুৰা ডিম্পুৰ দৰে দেখা পায়। মানে 70% এনেকুৱা হয় পুৰা ডিম্পুৰ দৰে দেখা পায় কথা বতৰা সকলোখিনি। আপোনালোকে হয়তো ইয়াৰ পিছত আৰু ব্লগ বনালে ইয়াৰ লগত কম চব বন্ধু বান্ধৱীয়ে দেখিলে নহয় এতিয়া আপোনালোকে ডিম্পুদাৰ নিচিনা একে। মইতো প্ৰথমতে চাই থাকোঁ নে এনেকুৱা লাগিছিলে, ও সঁচাকৈ ডিম্পুদাৰ নেকি, এটা আগৰ ভিডিঅ' নেকি, একেবাৰে আগৰ ভিডিঅ' নেকি। তাৰপিছত অঁ নহয় দেখোন, কিন্তু ডিম্পুদাৰ নিচিনা চাওক একে, হয়নে নহয় বাৰু? আপুনি মোক প্লিজ কমেণ্ট কৰি জনাব দেই। আৰু ৰ'ব ৰ'ব ৰ'ব, গুচি নাযাব, বহুত ধুনীয়া ভিডিঅ' দুটামান আছে, ক্লিপ দুটামান আছে, মই দেখুৱাম আপোনালোকক। এতিয়া চাব আপোনালোকে হাঁহি হাঁহি পেটত পেট বিষ হৈ যাবও পাৰে বা কিবাও হৈ যাব পাৰে, আৰু আপোনালোকে কিবা এটা শিকিবও পাৰে দেই। চাওক তেতিয়াহ'লে, আপোনালোকক মই ফটাফট মানে ক্লিপটো দেখুৱাই দিছোঁ। মই আজি শ্ৰদ্ধাঞ্জলি আহিছোঁ আৰু ইয়াত বহুদিন ব্লগ বনোৱা নাই, কথা ক'বলৈ পাহৰি গৈছোঁ। চাই থাকক আগলৈ কি কি হয়। আপোনালোকে ক্লিপটো দেখিলে নহয়, মানে বাইদেউগৰাকী কি কৈছে, মানে আগলৈ গৈছে পিছলৈ গৈছে আগলৈ গৈছে পিছলৈ গৈছে। বাইদেউগৰাকী এনেকুৱা ব্লগ ভিডিঅ' কিন্তু মই আজিলৈকে দেখাই নাই। এনেকে ব্লগ ভিডিঅ' বনাই জানো, আগলৈ গৈছে পিছলৈ গৈছে আগলৈ গৈছে পিছলৈ গৈছে, মানে কি দেখুৱাব খুজিছে বাইদেউ, আপুনি কি দেখুৱাব খুজিছে? মই কিন্তু একো বুজি পোৱা নাই। যদি আপোনালোকে মোৰ অডিয়েঞ্চে যদি বুজি পাইছে বা কোনো ভিউৱাৰ্ছে যদি বুজি পাইছে, প্লিজ মোক কমেণ্ট কৰি জনাব যে কি বুজি পালে। আগলৈ গৈছে পিছলৈ গৈছে আগলৈ গৈছে পিছলৈ গৈছে, মানে কি আৰু ব্লগ নহয়, মানে ব্লগ বুলি ক'লে যি টি নেকি কুচবি। তাৰপিছত আৰু এটা ক্লিপ আপোনালোকক ফটাফট দেখুৱাই দিছোঁ, চাওকচোন বা এইটো ক্লিপত তেওঁ কি বুলি ক'লে। এইটো ক্লিপ দেখিলে হিমন্ত দা বুলি কৈছিলে, চাওক হিমন্ত দা বুলি ক'ব লাগে নে বাৰু, হা হিমন্ত দা বুলি ক'ব লাগে। মই একদম বেয়া পাইছোঁ, সঁচাই বেয়া পাইছোঁ। এবাৰ আগলৈ গৈছে এবাৰ পিছলৈ আহিছে আকৌ এফালে হিমন্ত দা বুলি কৈ দিছে, এপায় নহয় এইবিলাক কৰিবলৈ, হয়নে নহয় বাৰু? ৰাইজ ৰোষ্ট কৰা নাই, মই কিন্তু ৰোষ্ট কৰা নাই। মই এইটো এটা মানে আমাৰ যিখিনি নতুন ইউটিউবাৰ নহয় তেওঁলোকক মানে এইটো এটা টিপছ দিব বিচাৰিছোঁ, যাতে কেমেৰাৰ আগত ৰৈ কেতিয়াও এইবিলাক মানে নকৰে, যে আগলৈ যোৱা পিছলৈ যোৱা আগলৈ যোৱা পিছলৈ যোৱা সেইবিলাক নকৰে। আৰু যি ক'বলগীয়া আছে ডাইৰেক্ট ক'ব, খোলাখুলিকৈ ক'ব লাগিলে কিবা এটা ভুল হৈ গৈছে বা মানি লৈছোঁ কিবা এটা কওঁতেনে, আপুনি এজন নতুন ইউটিউবাৰ যেতিয়া বা আপুনি নতুন ইউটিউবাৰ কাৰণে কিবা এটা কওঁতেনে ভুল হৈ গৈছে সেইটো মানি লৈছোঁ, কিন্তু লেহেমীয়াকৈ নমস্কাৰ বন্ধু বান্ধৱীসকল আজি ইয়াত আহিছিলোঁ এনেকৈ কথা কৈ বা এনেকৈ আগলৈ গৈ দেখুৱা পিছলৈ গৈ দেখুৱা সেইবিলাক মানে সেইবিলাক কি মানে, হয় ন? একদম ডাইৰেক্ট ক'ব, যি দেখুৱাবলৈ মন আছে ভালকৈ দেখুৱাব, যি ক'বলৈ মন আছে ফ্ৰীকৈ ক'ব, স্পষ্টভাৱে ক'ব, ক্লিয়াৰকৈ ক'ব, এইটোৱে হৈ গ'ল কথাটো। মই সেইটোকে ক'ব বিচাৰিছোঁ আপোনালোকক, মই কোনো ৰোষ্ট কৰা নাই কিবা কৰা নাই। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰি জনাব যে আপোনাৰ কেনেকুৱা লাগিলে, আৰু চেনেলটো যদি প্ৰথমবাৰ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা টেলিঙাটো দবাবলৈ নাপাহৰিব। আজিলৈ ধন্যবাদ বন্ধু বান্ধৱীসকল, মই লগ পাই আছোঁ আপোনালোকক অন্য এটা ভিডিঅ'ত।